নমস্কার। ভ্রমৰী প্ৰণায়াম কেনেকৈ কৰে তাৰ বিষয়লৈ ক'বলৈ ওলাইছোঁ। পদ্মাসন নাইবা যিকোনো ধ্যানাসনৰ ৰাজাসন পোনকৈ বহিব লাগিব। এতিয়া দুয়ো হাতৰে মধ্যমা অনামিকা আৰু কনিষ্ঠ আঙুলিৰে চকু এনেকৈ বন্ধ কৰিব লাগিব যাতে চকুত কোনো ধৰণৰ চাপ নপৰে, আৰু বুঢ়া আঙুলিৰে কাণ দুখন সম্পূৰ্ণৰূপে বন্ধ কৰিব লাগিব। তৰ্জনী আঙুলিৰে ললতাত থাকিব। এতিয়া নাকৰে উহালৈ ভুমুৰাৰ গুঞ্জনৰ দৰে সহজভাৱে যিমান পাৰি শব্দ কৰিব লাগে। শব্দ কৰি থকা অৱস্থাত মনটো স্থিৰ হয়, মস্তিষ্ক স্থিৰ কৰিব লাগে। পুনৰাই নাকৰে উহালৈ ক্ৰিয়াটো অভ্যাস কৰি থাকিব লাগে, কণ্টিনিউৱাছ। এনেকৈ 10-20 বাৰলৈ এই প্ৰাণায়ামটো অভ্যাস কৰিব লাগে। এই অভ্যাস কৰাৰ ফলত আপোনালোকৰ যিকোনো সমস্যা, ডিপ্ৰেশ্যন, টেনশ্যন, এনজাইটি ৰোগ ভাল হোৱাত সহায় কৰে। এই প্ৰাণায়ামটোৱে স্মৰণ শক্তি, ধাৰণা শক্তি, চিন্তা শক্তি আদি বৃদ্ধি হোৱাত এই আসনে এই প্ৰাণায়ামে বহুতখিনি প্ৰফিট হয়। ইজ এ ভেৰি ইম্পৰ্টেণ্ট সহজ ভ্রমারি প্রণায়াম। ইউ ডেইলি রেগুলার কন্টিনিউয়াস 10-20 মিনিটস ইউ আর এনি প্রবলেম ডিপ্রেশন টেনশন টোটালি প্রবলেম স্লফ।